শিৱসাগৰ পৌৰসভাৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰীসকলে একাধিক গুৰুত্বপূৰ্ণ দাবী উত্থাপন কৰি বিগত দুদিন ধৰি প্ৰতিবাদী কৰ্মবিৰতি পালন কৰাত কৰ্দৰ্যময় ৰূপ ধাৰণ কৰিছে শিৱসাগৰ চহৰে। প্ৰায় অৰ্ধ শতাধিক চতুৰ্থ বৰ্গৰ অস্থায়ী চাফাই কৰ্মীয়ে কালি পুৱাৰে পৰা শিৱসাগৰ চহৰৰ চাফাই কৰ্মৰ পৰা আঁতৰি থাকি পৌৰসভাখনৰ বিৰুদ্ধে কেতবোৰ গুৰুতৰ অভিযোগ উত্থাপন কৰে। ইফালে তৃতীয় দিনা চহৰৰ বৰপুখুৰী পাৰত হাতে হাতে বাঢ়নি লৈ চতুৰ্থ বৰ্গৰ কৰ্মীসকলে শিৱসাগৰ পৌৰসভাৰ অন্যায় অবিচাৰ অমানৱীয় আচৰণৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে। কৰ্মচাৰীসকলৰ অভিযোগ অনুসৰি প্ৰায় 20 বছৰ ধৰি শিৱসাগৰ পৌৰসভাত অস্থায়ী চাফাই কৰ্মী হিচাপে নিয়োজিত মঞ্জু পাংগিং নামৰ দিচাংমুখৰ নিবাসী কৰ্মচাৰীগৰাকী আজিৰ পৰা 3 মাহৰ পূৰ্বে উৎকট গৰমত কৰ্তব্য সম্পাদন কৰি ঘৰ গৈ পোৱাৰ পিছতেই আকস্মিকভাৱে মৃত্যুমুখত পৰিছিল। যি সময়ত সতীৰ্থ কৰ্মচাৰীগৰাকীৰ মৃত্যুত চাফাই কৰ্মীসকল ব্যথিত হৈ পৰিছিল, সেই সময়ত কিন্তু শিৱসাগৰ পৌৰসভাৰ পৌৰপতি প্ৰমুখ্যে কোনো এগৰাকী নিৰ্বাচিত প্ৰতিনিধিয়ে উক্ত দুৰ্ভগীয়া পৰিয়ালটোৰ খবৰটা নললে বুলি খুব উজাৰে। আন নেলাগে সকামৰ বাবেও পৌৰ কৰ্তৃপক্ষই সামান্য বৰঙণি পৰিয়ালটোক আগনবঢ়ালে। যি ঘটনাই চাফাই কৰ্মীসকলক ক্ষুণ্ণ কৰি তোলাৰ লগতে পৌৰ কৰ্তৃপক্ষৰ এয়া এক অমানৱীয় আচৰণ বুলি আখ্যা চতুৰ্থ বৰ্গৰ কৰ্মীসকলৰ। ইফালে পৌৰসভাৰ চাফাই কৰ্মীৰ চাকৰি নিয়মীয়াকৰণ নকৰা তথা দৰমহা বৃদ্ধি নকৰা, দৈনিক মজুৰি বৃদ্ধি নকৰা আদি বিভিন্ন অভিযোগ উত্থাপন কৰে। ইয়াৰ উপৰি পৌৰসভাৰ 14টা ৱাৰ্ডত নিয়মিত চাফাই কৰিবৰ বাবেই কৰ্মচাৰীৰ অভাৱ। তেনে সময়তে উপায়ুক্তৰ কাৰ্যালয়ৰ লগতে আন এটা চৰকাৰী কাৰ্যালয়ৰ চাফ চিকুণৰ কামত পৌৰসভাৰ কৰ্মচাৰীসকলক নিয়োগ কৰাৰো অভিযোগ উত্থাপন হৈছে। ইফালে পুৱাই চাফাই কৰ্মীসকলৰ প্ৰতিবাদৰ কথা জানিব পাৰি পৌৰসভাৰ এটা প্ৰতিনিধি দল প্ৰতিবাদস্থলীত উপস্থিত হয়। কৰ্মচাৰীসকলক বুজনি দিয়াৰ চেষ্টা চলায় যদিও দাবী পূৰণ নোহোৱা পৰ্যন্ত প্ৰতিবাদ চলাই ইয়াৰ হুংকাৰ প্ৰদান কৰে পৌৰ কৰ্মচাৰীসকলে। ঘৰত এইটো আমাৰ প্ৰতিবাদ হৈ আছে, তাৰ আগতে মানে আপোনাৰ দুৰ্গা পূজাৰ আগতে আমি কাগজ দিয়া হৈছিলে বাইদেউক, আৰু যিমান আমাক ফৰ্মেলিটি কৰিব লাগিছিলে সেই ফৰ্মেলিটি আমি কৰিলোঁ, কাগজ দিয়া হৈছিলে। তেওঁলোকক কিন্তু অলপো সময় নাপালে যে 5 মিনিট আমি চাফাই কৰ্মচাৰীৰ লগত কথা পাতি লওঁ, যে সেইকাৰণে আমি বাধ্য কৰি তেওঁলোকক কাগজ দিয়াৰ পিছতো তেওঁলোকে কথা নাপাতিলে তে আমাক এতিয়া প্ৰতিবাদত নামিবলগীয়া হ'ল, আন্দোলনত নামিবলগীয়া হ'ল। বাৰে বাৰে আপোনালোকে চাইছে শিৱসাগৰত আমি প্ৰতিবাদ কৰিবলগীয়া, কিন্তু আমি শিৱসাগৰ ৰাইজৰ কাৰণে প্ৰতিবাদটো আকৌ ভাঙি দিবলগীয়া হয়। কেলে তেওঁলোকে আকৌ আমাক চুক্তি কৰি দিয়ে ডাঙৰ সমস্যাবিলাক সমাধান কৰি দিম, কিন্তু সেইটো সময়ত কয় সমস্যাবিলাক সমাধান কৰি দিম, সৰু সমস্যা সমাধান কৰি তাৰপিছত কয় কেইদিনমান ৰখি আমি চব কৰিম, তাৰপিছত নকৰে। যেনেকুৱা আমাৰ যেনেকুৱা মানুহ আগত মৰি গ'ল, এতিয়া সমস্যা বাঢ়ি গৈ আছে। এই 5,000 টকা এটা দিয়ে মৰাৰ পিছত আমাৰ দিচাঙৰ মানুহ এটা মৰি গ'ল, তাকো দিয়া নাই। চাকৰি আমি শিৱসাগৰ ৰাইজৰ কাৰণে কাম কৰোঁ, যদি টেক্সটো আমি কাম কৰা মিনিটে দিয়ে আমাক পৰোবাৰ টেক্সটো, যে শিৱসাগৰ যি চাফাই কৰ্মচাৰীক চাকৰিয়ে নিদিয়ে, কাম কম কৰি গৈ মন মৰি গৈছে, তাত চাকৰি দিয়া নাই, তে আমি ক'ত কাম টেক্সটো পাম? বা আমাক দৰমহাটো মানুহ কম হৈ গৈছে, তাৰে পৰা মানুহ লৈ গৈ ষ্টেট গভৰ্ণমেণ্টৰ অফিচৰ ভিতৰত কাম কৰাইছে, তে আমি শিৱসাগৰ ৰাইজৰ কাৰণে কাম কৰিবলৈ লৈছোঁ। অফিচত ফ'ৰ গ্ৰেডৰ চাকৰি আমাৰ কাম নহয় নহয়, অফিচৰ ভিতৰত কাম কৰা, তে সেইপিনে আমি শিৱসাগৰ ৰাইজক দুখ পাইছোঁ, কিন্তু তেওঁলোকে আমি টেক্স লওঁ, আমাৰ পৰোবাৰ পায়, তাত লৈছে, আমাৰ মানুহেও ভৰ্তি কৰা নাই। 2 নম্বৰ, আমাৰ একোৱে নাই, মানে চাফাই কৰ্মচাৰী 30-40 বছৰ চাকৰি কৰিছে, যে এটা PF কাটিব লাগে সেইটোৱে নাই, আৰু পিছৰ পৰা 5-6 বছৰ হৈছে যিবিলাক মানুহ সোমাইছে সিহঁতক ভিতৰে ভিতৰে অফিচৰ ভিতৰত সিহঁতক 17,000 দৰমহা কৰি দিছে, আৰু ৰেগুলাৰো কৰি দিছে আগত, আৰু 17,000 দৰমহা কৰি ৰেগুলাৰ কৰা নাই, 17,000 দৰমহা আমি 30-40 বছৰ চাকৰি কৰি আমাৰ মানুহ 30,000 দৰমহা মানে 12,000 হৈছে। আৰু যোৱাবাৰ এবছৰ আগত আমি ষ্ট্ৰাইক কৰিছিলোঁ, মোনালী বাইদেউ কৈছিলে 6 মাহমান ৰখি যোৱা, শিৱসাগৰত আমি টেক্স লগাইছোঁ, টেক্সটো বাঢ়ি গ'লে আমি তোমালোকৰ দৰমহা ভালকৈ এটা বঢ়াই দিম, তে আমি 6 মাহ কি আজি এবছৰ হৈ গ'ল, আৰু তাত আমাৰ উল্টা আমাৰ মানুহবিলাকক চাকৰিয়ে দিয়া নাই, চাকৰিয়ে দিয়া মানুহ কম হৈ গৈছে, আমি শিৱসাগৰত আমি চপা কেনেকুৱা কৰিম? আমি ৰাইজৰ আগত লাজ পাইছোঁ, তেওঁলোকে আমাক টেক্স দিয়ে, সেইটোকো আমাৰ পৰিয়াল চলে, যদি সেই টেক্সটো কাৰণে তেওঁলোকৰ কাম আমি কৰি নিদিওঁ তে আমি ক'ৰ পৰা পাম? চাকৰিয়ে দিয়া নাই। 2 নম্বৰ, আমাৰ PF কটা ব্যৱস্থা কৰিব লাগে, আমাৰ দৰমহা বঢ়াব লাগে, ইমান দাম বাঢ়িছে, ইমান হাৰত দাম বাঢ়িছে, আপোনালোকে নিজে চাওক, আমি চাফাই কৰ্মচাৰী ৰাতিপুৱা শুই উঠি নিজৰ ঘৰৰ আগত চাফা নকৰি লোক আমি ৰাইজক সহায় কৰিব লাগো, ৰাতিপুৱা তেওঁলোকৰ ঘৰৰ আগত দোকানৰ আগত ঝাৰু মাৰোঁ, ইমান লেতেৰা লেতেৰা মাৰোঁ, নিজৰ ঘৰৰ আগত চাফা কৰোঁ, নিজৰ ল'ৰা ছোৱালী এৰি স্কুলত নপঠিয়াই টাউনটো চাফা কৰোঁ, তেওঁলোকেতো অলপ ভাবিব লাগে। এইটো চাফাই কৰ্মচাৰীৰ লগত এইবিলাক এদিন নাহিলে 2 দিন হাজিৰা কাটি দিয়ে, অফিচৰ মানুহ 15 দিন ছুটি পায়, দুৰ্গা পূজা আহিলে 4 দিন অফিচ বন্ধ, কিন্তু আমি দুৰ্গা পূজা হওক পৰব হওক CM আহিলে তে আমাৰ কাম দায়িত্ব পৰি যায়, পইচা মানুহ দায়িত্ব নাপাৰে। কৰোণাৰ সময়ত আমি ইমান কাম কৰিছোঁ চাফাই কৰা অফিচ বন্ধ, কিন্তু কৰোণাৰ সময়ত আমাৰ চাফাই কৰ্মচাৰী আমাৰ ৰাইজৰ কাৰণে শিৱসাগৰ ৰাইজৰ কাৰণে ৰাস্তাত আহি ঝাৰু মাৰিছে, জাবু পেলাইছে, কিন্তু আমাৰে দৰমহা কম, 30 বছৰ আমাৰ চাকৰি কৰি 12,000 পাই আছোঁ, আৰু যিবিলাক কালি পৰিক্ষী সোমাইছে ভিতৰত ক'ত চেটিং কৰে মই নাজানো, 17,000 দৰমহা যায়, 15 দিনমান ছুটি পায়, আমাৰ এদিন ছুটি কৰিলে 2 দিন কাটে, তেওঁলোকে 15 দিন ছুটি কৰাৰ পিছতো তেওঁলোকে পুৰা দৰমহা পায়, আমাৰ এতিয়া পাৰ্মানেণ্ট কৰিব লাগে, সেইটো আমাৰ দাবী, পাৰ্মানেণ্ট কৰিব লাগে বা দৰমহা ভাল এটা যুক্তিত দিব লাগে, আমাৰ PF কটা ব্যৱস্থা কৰিব লাগে, আমাৰ মানুহক চাকৰি দিয়াটো এইবিলাক ব্যৱস্থা কৰি এতিয়া আৰু সহ্য হোৱা নাই, সেইটো আমি মাননীয় মুখ্যমন্ত্ৰীকো জনাওঁ, তেওঁ মানে আমাৰ চাফাই কৰ্মচাৰী গাঁৱত নামি চাওক,
আপনি বাইর পিছত যাব মো হিসাবত আমি সিএমক সাহেব বুঝাই ভাল পাওয়া আমি নিজের চেয়ারম্যানকে জানাই ডিসি সাহেবকে জানাই এইটো অলপমান আমার দুখিয়া বলি আমার দুখিয়া রাইজ বলি আহি গ্রাউন্ডত আহি কথা পাতক লাগিলে দু টকা নহয় এটকা দিয়ক কিন্তু সন্মানে দি দিয়ক এটা আমি বহুত কষ্ট পাইছি লোক ছাড়ি পড়াবলে বহুত দিগদার হয়েছে মো সিএম সাহেবকে এই আবেদন জানাই আমার চেয়ারম্যান বাইদেউ আর ডিসি সাহেব নহলে আমি আর উপায় নাই বেলেগ রাস্তায় যাবলগীয়া হয়ে যাব লাগিলে আমি কম মানুষ আছো বেলেগ রাস্তায় যাবলগীয়া হয়ে যাব একদম চলা নাই ঘর এটা একদম করছো সেইটো আপোনালোককো মই হেৰি কৰিছোঁ আৰু শিৱসাগৰ ৰাইজক আকৌ লাষ্টত মই মাপ বিচাৰিছোঁ যদি তেওঁলোকে শিৱসাগৰ ৰাইজে কয় আমি শিৱসাগৰ ৰাইজৰ লগত তেওঁলোকে কয় কাম কৰি দিবলৈ আজি আমি কৰি দিম শিৱসাগৰ ৰাইজৰ লগত আছোঁ আগতে আছিলোঁ আজি আছোঁ এইটো কথা মই খুলি কৈছোঁ শিৱসাগৰ ৰাইজে যদি ইয়াতে আহি কয় আমি আজি কাম খুলি দিম শিৱসাগৰৰ পৰা সৈয়দ মুস্তাকুৰ ৰহমানৰ ৰিপৰ্ট অসম আদিত্য।